Hey! Oh! Oh! Hey. তইনো ইয়াত কিদা কৰি আছ? সেই চলাই বাকচটো কিমান সময় থাকিম? একেবাৰে ভৰি হাত ফুলি গৈছে। এ কাকতি, আপুনি এনে কি কি জাৰা কৰি আছে? মই কিন্তু বহুত ভয় খাইছো। তেতিয়া তই ভয় খাইছিলি, এতিয়া মই ভয় খাইছো। কেউটাংকলে যদি মোক আজি বেইমানি কৰে নহয়, মই কিন্তু ফালা ফালি কৰি দিম। এই ফালা ফালি কৰি দিম? কিহৰ কাৰণে ইমান চিন্তা কৰি আছা? এই বাপেৰৰ নিচিনা নহয়, অকল চাকৰি ভাল, বেলেগ কথাও চিন্তা কৰিব লাগে। তুমি তেনেকৈ কিয় কৈছা? তোমাৰ প্ৰতি মোৰ কিমান মৰম তুমি আচলতে বুজি পোৱা নাই। তোমাৰ প্ৰতি মৰমে মোৰ অন্তৰখন চৌচুৱাই আছে, যেন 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 এবাটি মৌহে। এই হ'ব, এই অদৰকাৰী কথাবোৰ কৈ থাকিব নালাগে। শুনক, এনেকুৱা কথা যদি মই দ্বিতীয় দিনা শুনো চাব কিন্তু। মই জানো, যদি দ্বিতীয় দিনা শুনা তুমি মোক ধুলাই দি মাথা চাথা ফালি দিবা। এ নহয়, হে শুনক, সঁচাকৈয়ে কোনোবা এটা বিচাৰি গুচি যাম। ইচাৰাহে কৰা নাই, ইচাৰা কৰিব লাগিলে গোটেই চোতালত লাইন লাগি যাব। আপুনি চাকৰি এৰি তামোল পাণৰ দোকান দি পেলাই খাই থাকিব পাৰিব। কি কথা কোৱা হে? এনেকুৱা কোনোবা আছে নেকি যিয়ে জ্বলি থকা জুইত হাত ভৰাই দিব? এ হ'ব, কথা ক'বলৈ আহিছে। আৰু শুনক, কলিতা পুলিচৰ ড্ৰেছ হেৰাল, আমাৰ কিটো হ'ল? শুনক, আমাৰ অন্য কামো আছে, গতিকে আমি মালিক মালিকৰ নিচিনাকে থাকিম, আৰু বেলেগ কামত মন দিয়ক। নহয় হে, আৰা চোৰ হ'ল তোমাৰ সেই আঠ বয়সীয়া ছাত্ৰ নেতাজন। এই কিবা বোলে নে ছাত্ৰজন, কলিতা পুলিচ 100% খাটাং। কথা ক'বলৈ আহিছে সেই টপ্পা, মোৰ নাইকিয়া ল'ৰাটোৱে সি আকৌ শতাংশ হিচাপ কয়? সি অংকৰ মাষ্টৰ ত্ৰিদীপ নেকি? হা, সি যে শতাংশৰ হিচাপ কৈছে! আচলতে কি, শুনক, আচলতে এইবোৰ এই ভাৰাতীয়া ভাৰাতীয়াৰ মাজৰ কাজিয়া, তাত আমি মালিক কোনো কাৰণত সোমাব নালাগে, বুজি পালে নহয় বছ? ঠিকেই, নহয় মানে হেৰি, তোমাৰ চেণ্টৰ গুণটো সি কেনেকৈ পালে? কেনেকৈ পালে এতিয়া মই কেনেকৈ জানো? মই কিবা চেণ্ট ছটিয়াই ফুৰিছো নেকি? মোৰ চেণ্ট? হেৰি, ৰ'বচোন, মনত পৰিছে, মৰিলো এদিন। বা ও বা, বা ও ঘৰত আছেনে? বা এয়া নহয় মানে এই কলেজলৈ যাবলৈ ওলাইছো, মোৰ মানে পাৰফিউমৰ বটলটো শেষ হ'ল, তাকে বোলো আপোনাৰ পাৰফিউম অকণমান পোৱা হ'লে। যিহে ভেকেটা ভেকেট গোন্ধ! ইমান বেয়া গোন্ধ কিহৰ? কিমান দিন চাগে গা ধোৱা নাই। কোনে গা ধোৱা নাই? গাটো নহয় মানে ৰুমটো কিবা ভেকেটা ভেকেট গোন্ধাইছে, এই গোন্ধটো কিবা গাত লাগি গৈছে কলেজলৈ যোৱাৰ কথাটো, তাকে বোলো পাৰফিউম থাকিলে অলপ দিব নেকি, অলপ মাৰি যাম আৰু। নাই যদি নালাগে আৰু। আছে আছে, ৰবা, আমাৰ মাজনীয়ে মুম্বাইৰ পৰা আনিছে, বৰ ধুনীয়া গোন্ধ, ৰবা দিম নহয়। বৰ ভাল হ'ব, তুমি বহা দে, মই আনিছো। তাৰপিছত? তাৰপিছত কি আৰু, মই চেণ্টৰ বটলটো আনি দিলোঁ আকৌ। আচ্ছা, তাৰমানে সি চেণ্টৰ বটলটো ৰুমলৈ নি অলপ মাৰি ল'লে? কিন্তু ঘটনাটো হৈছে কি, কিন্তু পুলিচৰ ড্ৰেছত চেণ্টৰ গুণটো ক'ৰ পৰা আহিল? নহয় নহয়, সি ৰুমলৈ লৈ গ'ল, ৰুমত অকণমান মাৰি লওঁ বুলি ক'লে, চেণ্টৰ গুণটো বোলে তাৰ বৰ ভাল লাগিছে। বুজি পালোঁ, কিন্তু সি যদি বটলটো লৈ গ'ল তেনেহ'লে তোমাৰ ড্ৰেছিং টেবুলত থকা বটলটো কি? উফ, কিনো উল্টা অভূতা কথা কৈ আছে বাৰু, সি অলপ দেৰিৰ পিছত বটলটো ঘূৰাই দিলেহি নহয়। আচ্ছা, তাৰ মানে কথা সেইটোহে, যাৰ কাৰণে বাৰে বাৰে তোমালৈ আঙুলি উঠিছে। হেৰি, মোক কথা কৈ লাভ নাই, মোৰ ফালে আঙুলি টোৱাই লাভ নাই, মোক লৰচৰ কৰিব নোৱাৰে, আপোনালোকে হতি যাব। হেৰা, ইমান বাহাদুৰী তোমাৰ, তুমি কিবা সম্পাদক সম্পাদক নেকি হে? চব মানুহ মেনেজ কৰি থৈছা, 1000 মানুহ এফালে থাকিব আৰু 10টা মানুহলৈ তুমি অকলে ৰাজত্ব কৰিবা। শুনক, মই কমলা হৌকা ধৰা হয়, কাকতিটো লগাবা। অঁ, কমলা কাকতি হৌকা ধৰা হয়, এতিয়া হ'ল নহয়, ভৱিষ্যতে এনেকুৱা ধৰণৰ কথা উত্থাপন হ'ব নোৱাৰিব, মোৰ ফালে আঙুলি টোঁৱাব নোৱাৰিব।
নারিব শুনক, এই মুনজুরির লগতে আমার ঘরের সিদ্ধান্ত হল, আর দীপককো কোনো দিগদারি করব নারিব। আরে সি মোক বায়েক পাতি লৈছে, আপনি কথা তো মনত রাখিব। ঠিকই কইছে, যুনে যি করে করে যাও সি বাদ দে, মুরগি আহে যায়। আঙ্কল আঙ্কল শুনকসুন, শুনা নাই নেকি? কারবা কিবা কইছা নি? আপনাকে কইছো। হেয়া গাটো দেখা পায় হঠাৎ আঙ্কল বলে মাতি দিব নালাগে। আমার অভিধানত এতিয়াও দেদাই দেও কাই দেও এই শব্দবো আতুই যোয়া নাই নহয়। ও হব, ভুল হয়ে গল, দাদা বুলিয়ে মাতিম বারো। এতিয়া কোয়া মানে কাকতি বোলা মানুষজনের ঘর ভাড়াঘর পাওয়া যায় নাকি? ও আছে আছে, মই তাতে ভাড়া কৰি থাকো। ও মই কিন্তু রুমলেকে গৈ আছো দে। ও হয় নাকি? ঠিক আছে বলকসুন, মোক দেখাই দিব। বলা বলা, সেইটো নে কি নাও কথা? আহা আমার মালিকা দে কিন্তু বহ ভাল মানুষ দেই, তোমাক নিশ্চয় রুম ভাড়া দিব বুঝিছা। আহা আহা। অমুন রুবচোন, অকমান রুবা। কি হল? মই মন্দিরটির সেবা এটা করে লোসুন। এই ধরা এই কাগজ খিন দিয়াছুন, ডকুমেন্টস খিনি লই সেবা এটা করে লো। তোমালোর একদম এই ডেকা সোপার ধৈর্য বোলা বস্তুটো একেবারে নাই, ধৈর্যই হল মহৌষধ। এই ভগবানক কেনেকে সেবা করে থাকতে ডিস্টার্ব করব নেপায় নহয়, রৌর নরকত পড়িবা বুঝিছা, পাপে চুব নহয় মানে আঙ্কেল দিয়া চাক চাক, বেয়া নাপাব বেয়া নাপাবচোন। নহয় মানে আপনি আহি থাকা বাটত যতে ডাঙর গছ এজোপা পাইছে, মন্দির পাইছে, তাতেই সেবা করেছে, আর মানুষের ঘর মানুষের ঘর সুমায় সুমায় খবর দিছে। কেলে গাড়ি ললে মানুষে গম পাবইছো। সেইটো সেইটোৱে হল তোমালোকর বড় বেয়া লক্ষণ, পাছত তো সকলোয়ে গম পাব। আগতে গম পাওয়াটোহে আসল কথা, নহলে পাছত মানুষবিলাকে কব আমি দেখুন গমেই নেপালো, পাবলিসিটি বলে কথা এটা নাই জানো। হ্যাঁ আগতেও হোক বা পিছত হোক সেইটো খবর জনাব লাগে। হলনে এতিয়া এনেকে বহুত দেরি হয়ে গেছে, আপনার ঘরের প্রায় এইখানে পাওতে দুঘণ্টার উপর হল, আহক। হে রবা, মূর কথা তো শেষেই হওয়া নাই, আসল কথা তো কোয়াই নাই। শুনা রাতেপার বাতরি কাগজ খনের কোয়ার মতে মূর রাশিফল তো ভাল নহয়, আগবেলা তো পাঁচবেলা তো হবর কারণে আর আধা ঘন্টা আছে, তোমার কি কাম আছে কই লওয়া, সদ্যহতে আমি তামোল এখন খাই লো বোলা। আহা আহা পয়সা দিয়ে আহি, আহা তামোল। এইটোৱে এইটোৱে হৈছে আমাৰ মালিক কাইদে, অ মানে কাকতি ভাড়া ঘৰ, ৰুম খালী আছে, চিন্তা নাই পাই যাবা। মই মানে তোমাক এটা কথা সুধিব বিচাৰিছোঁ, বেয়া পা নি? নাপাওঁ, সুধকচোন। তুমি বাৰু বিবাহিত নে অবিবাহিত? এতিয়ালৈকে অবিবাহিতা, অতি সোনকালে বিবাহিতা হ'ম। কি বৰ ভাল কথা, বৰ ভাল কথা, তুমি ৰোৱা দেই মই আহি আছোঁ। অ পতি, কাক বিচাৰিছা? মানে ভাড়াঘৰৰ মালিক। ভাড়াঘৰৰ মালিক মই, কোৱা। মানে ভাড়াঘৰ এটা লাগিছিলে, সদ্যহতে এটা হলে হ'ব। সদ্যহতে তাৰমানে পিছলৈ আৰু লাগিব নেকি? মানে ৰুমটো ঠিকে থাকে থাকিলে আৰু ভালে থাকিলে তেতিয়া ডাঙৰকৈ লাগিব। ডাঙৰকৈ লাগিব তাৰমানে দুদিনমান পিছত তুমি শকত হৈ যাবা? মানে এজনৰ পৰা দুজন হ'ম। এজনৰ পৰা দুজন? আৰা তোমাৰ দেখোন বিয়াই হোৱা নাই, এজনৰ পৰা দুজন কেনেকৈ হ'বা? মানে মোৰ বিয়া হ'ব। তাকে কোৱা, ৰবা তুমি অলপ দেৰি ৰ'ব লাগিব।
মানে ছোৱালী টোৱালীক ভাড়া দিয়াৰ সিদ্ধান্তটো মই মোৰ পৰিবাৰলৈ ট্ৰেন্সফাৰ কৰিছো। এওঁক মাতি দিছো দেই, ৰবা। আইটি থিয় হৈ আছা যে, আমাৰ ঘৰলৈ যাওঁ ব'লা, ভালকৈ বহি কথা পাতিব পাৰিম। আপুনি? মই মানে ভাড়াঘৰৰ মালিকনীৰ কাৰণেহে ৰৈ আছো। অকণমান ৰ'ব লাগিবই আৰু, একো ডাঙৰ কথা অহা নাই নহয়, ভাড়াঘৰ বিচাৰিহে আহিছে। কি কথা কোৱাহে, ভাড়াঘৰ বিচাৰি অহাটো ডাঙৰ কাম নহয়। ভাড়াঘৰ কো-পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিৰিক্ত মাখনেৰে ভৰপূৰ গডৰেজ এক্সপার্ট রিচ ক্রিম, আগবাইছে জিওনি এস সিক্স এস, সুইচ টু এয়ারটেল ফোর জি, আর পাওক বারো মাহলে ফ্রি ডেটা। নিহার ন্যাচারেলস, যি দিয়ে ঘন ধুনিয়া চুলি, হ্যাভ এ ব্রেক, হ্যাভ এ কিটকেট, হকিন্স প্রেসার কুকার, আনওয়ান্টেড টুয়েন্টি ওয়ান ডেজ গর্ভ নিরোধক গলি, আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোড, আইডিয়া ফোর জি, অফিসার চয়েস ব্লু, স্যালুট টমান তাহে, হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ, টিভিএস আপাচি আরটিআর, আর সাইকেল পিওর আগরবাতি। ওই হয়নে, এজনী গোপা আনিলি, একেবারে ঘরলৈকে লৈ আহিব লাগিছিলে, একদম মিলি পৰিব দেই। দেৱবতী, কিবোৰ যে কথা কোৱা নহয়, ভাগৰ বিচাৰিহে আহিছে, মোক ভাগৰটো দেখুৱাই দিব কলে আকৌ। হলেও দুইটা যেনেকে একেলগে আহিছ, দেখিয়েই ভাল লাগিছে। ঐ, মন খাইছেনে নাই? বটিয়ে যে কিবোৰ কথা কোৱা নহয়, কেলেই মন নাখাব বাৰু? পাছে ঠিক হৈ আছে বা, আমাৰ মালিকাইদেউ ল'ৰাটো ছোৱালী বিচাৰি আছে, মালিকিনী বাইদেউ বা ল'ৰাটো পালে হ'লেই আৰু। এই তেতিয়াহ'লে মই ৰৈ নাথাকো, কথা পাতোগৈ। বৌবতী, কথাটো ভাল নহ'ব নেকি, জাতি কুলে মিলেনে নাই বা? অসমীয়া কৈছে নহয়, আৰু ফুট লগুণ লৈছে যেতিয়া আমাৰ জাত পাতৰে হ'ব। ঐ, এতিয়া ৰবৰ সময় নাই, বুজিছ, থপিয়াই ধৰিবহে লাগে, পাবা চৰাই ভাঙিবা পাখি, মই আহি আছো, ৰ। বৌবতী ৰচোন ৰ, বৌবতী, বৌবতী ৰচোন ৰ, ঠেক টেৰিকা, এতিয়া কি বা হয়? হলেতো বজালোৱে। আইটি থিয় হৈ আছা যে, আমাৰ ঘৰলৈ যাওঁ ব'লা, ভালকৈ বহি কথা পাতিব পাৰিম। আপুনি? মই মানে ভাড়াঘৰৰ মালিকনীৰ কাৰণেহে ৰৈ আছো। এই, এতিয়া যে ল'ৰাটোৰ লগত কথা পাতি আহিছিলা, সেইটো ময়ে লোৱা, একমাত্ৰ লোৱা, কেনেকৈ খুৱাই বুৱাই নুদুকাটো কৰি ৰাখিছো দেখিলা? হা, অ' তুমি ভাড়াঘৰ বিচাৰি আহিছো? অ, মানে আমাৰ ঘৰটো যে আগৰ সৰু হয়, হুলস্থুলো বেছি। কেলৈ ভাড়াঘৰ, দৰকাৰ নাই নহয়, আমাৰ ঘৰটো আছেই নহয়, মই বিয়াখন পাতিয়ে ঘৰলৈ যাম, আমাৰ বোপায়ে তুমিয়ে ধুনীয়াকৈ থাকিব পাৰিবা, এই ভাগৰ পইচাও বাচি যাব। আপোনাৰ ল'ৰাৰ লগত মই? অ' আইটি, মোৰ ল'ৰাটো বিৰাট ভাল, বুজিছা, বৰ মমিয়াল, অন্তৰখনো বৰ কোমল নহয়, সি তোমাক একেবাৰে ৰাণীৰ দৰে ৰাখিব, খালি তুমি বিয়াখন হ'লেই হ'ল। আপুনি কি কথাবোৰ কৈছে, মই আপোনাৰ ল'ৰাৰ লগত কিয় বিয়া হ'ম? ৱা, গাভৰু ছোৱালী বিয়া হ'বই লাগিব, নহওঁ বুলি ক'লে নহ'ব নহয়, আবিয়ৈ হৈ কেনেকৈ থাকিবা, আমি হাতীমূৰীয়া ঘৰ হয়, ৰজাদিনীয়া ঘৰৰ মানুহ, বুজিলা? সৌৱা, দেখিছা কেনেকে হাঁহি আছে, একেবাৰে মন খাইছে, তোমাক এৰি নিদিয়ে, ব'লা ব'লা, লাজ নকৰিবা, আহা। কি মানুহে আপুনি, মোৰ বিয়া ঠিক হৈ আছে, আপোনাৰ সৌদালৰ লগত বিয়া হোৱাতকৈ মই ব্ৰহ্মপুত্ৰ জঁপিয়াই দিয়ে ভাল। চুপ, দাদুলিয়ে হাঁহিব আহিছ, ক'ত যে সোমালো নহয়। এ যা যা, তোৰ নিচিনা ছোৱালী বহুত পাম, কেই টেঙিজনী কৰবাৰ। আৰা ব'লা হে, বহুত দেৰি হ'ল ৰৈ আছে, অকণমান ৰ'ব লাগিবই আৰু, একো ডাঙৰ কথা অহা নাই নহয়, ভাড়াঘৰ বিচাৰিহে আহিছে। কি কথা কোৱাহে, ভাড়াঘৰ বিচাৰি অহাটো ডাঙৰ কাম নহয়। একো ডাঙৰ কাম নহয়, আজিকালি যিকোনো কামতে অকণমান সময় ৰ'ব লাগেই, এটিএমত লাইন, বেংকত লাইন, চবৰে মুখে মুখে দেখোন শুনিয়ে আছে, এতিয়া তেওঁ আমাৰ ভাড়াঘৰলৈ আহিছে, এতিয়া ৰ'ব লাগিব। তেৰিকা নাপায় বুজিছা, মানুহৰ প্ৰতি সদয় হ'ব লাগে, ছোৱালী মানুহ কাৰণেহে, নহ'লেতো মই ফাইনেল কৰি দিলোহেঁতেন, ছোৱালী অপৰাধী ধৰিব হ'লেতো ছোৱালী পুলিচ লাগিবই, মানে কি আৰু, ব'লা না ভাই। আপোনাৰ পৰা উপায় নাই মানে, ব'লক। ব'লা ব'লা, আপোনাৰ ল'ৰালে ছোৱালী চাই কি কৰে কৰি থাকক, কিন্তু আমাৰ ইয়ালৈ ভাড়া বিচাৰি অহা ছোৱালীক এনেকৈ হাৰাশাস্তি নকৰিব। হাতীমূৰীয়া, তুমি বৌতিয়াৰক কথাটো বুজাই দিয়া। এহ,
এনে বড় অপেশ্বরীজনী একেবারে নহবর হল। যা যা, তোর নিচিনা ছালী মানে বহুত পাম, মোর এই লোয়া পালিট নিচিনা লড়া পাবি তয় করবা। রসুন র, হব হব আহ ভিতরলা। এ রসুন অ, তাই ফিতাহিটো চাচোন, মই লোৱাটোলে পচন্দ কৰিছিলোঁ বুলিহে এই ধান খাবলৈ নেপোৱা কেটেঙা হাঁহজনীৰ নিচিনা চেহেৰা। হে তেৰিকা, ছোৱালীজনী দেখোন ইয়াতে আছিল, কলৈ গ'ল? ইয়াতে আছিল যদি গ'ল কলৈ? অহ, ৰৈ ৰৈ আমনি পাই গুচি গ'ল চাগে। চেহ, ভাড়াতীয়া আহিছিল, তাকো ধৰি ৰাখিব নোৱাৰিলোঁ। অই হাতীমুৰীয়া, ছোৱালী এজনী ইয়ালৈ আহিছিল, তই দেখিছিল নেকি? হয় মালিক কাইদেউ, ছোৱালীজনী বৰ বেয়া বুজিছে, ভালেই হ'ল গুচি গ'ল। বেয়া? তই কেনেকৈ জানিলি নে ছোৱালীজনীয়ে তোক কিবা কৰিছিল? এ তাই কি কৰিব, ও মোৰ সোণহেন লোৱাটোৰ লগত বিয়া হোৱাৰ কথা ক'লোহে, তাই কি ফুটনি। বোলো ব'লা আমাৰ ৰুমলৈকে গৈ কথা পাতিবা লোৱাটোৰ লগত, হাতখনত ধৰিছিলোহে, তাই একেবাৰে উচাত মাৰি সৌ খোৱাই গালি খপনি পাৰি গুচি গ'ল নহয়। আচ্ছা, কি হেৰি, মোৰ ভাড়াতীয়াক যদি বিয়া পাতিবলৈ এনেকৈ টানা টানি কৰে, কোনে ঘৰ ভাড়া ল'ব? অ খুইদেউ, শুনকচোন, আপোনাৰ ল'ৰালে ছোৱালী চাই কি কৰে কৰি থাকক, কিন্তু আমাৰ ইয়ালৈ ভাড়া বিচাৰি অহা ছোৱালীক এনেকৈ হাৰাশাস্তি নকৰিব। হাতীমুৰীয়া, তুমি বৌতিয়াৰক কথাটো বুজাই দিয়া, ভাড়া বিচাৰি অহা মানুহক এনেদৰে খেদি পঠিয়ালে কথাটো কিন্তু ভাল নহ'ব, মই কৈ থলোঁ। হাতখন নমা, শুনিলে নহয় হা, মোৰ এই ভাড়াঘৰৰ ব্যৱসায়টো আপোনাৰ এই মম লগা ল'ৰাটোলৈ ছোৱালী চাই চাই ব্যৱসায়টো নষ্ট নকৰিব। চেহ, ইমান ধুনীয়া ভাড়াতীয়া আহিছিল, গুচি গ'ল, ৰাখি বৈ নোৱাৰিলোঁ। আইও, শুনিলি নহয়, বল ভিতৰলৈ, গালি খোপা খোৱালি, বল। মুনু, মৰ্টন এটা খাবা নেকি? নেখাওঁ আংকেল। নহয় মালে, কেলে কৈছোঁ, ডিঙিটো শুকাই আছে যে। নাই শুকোৱা, মানে পাছবেলা হ'বলৈ হ'ল, যাওঁগৈ নেকি? অ বোলা বোলা। অ দাদা, দাদা, অ দাদা, পইচাটো দিয়ক আকৌ। চৰচি নিপাওঁ, একে চৰাত দাঁত সৰি পৰিব, ইমান ভাল কাম এটাত গৈ আছোঁ, পাছফালৰ পৰা দিলি মাটি। তামোল খাইছে যেতিয়া পইচা দিবই লাগিব। গাড়ী যেতিয়া ল'ম, তোৰ মুখত 100 টকা এটা দলি মাৰি থৈ যাম। হা, তামোল এখনৰ দাম 3 টকাহে, বাকীখিনি লৈ ল'বি, বুজিছ নাই? অমোন, এই বান্দৰে নাৰিকলৰ মূল কি বুজিব হে? এই বলা বোলা, এইবোৰ ডাঙৰ ডাঙৰ মানুহ, বুজিছ নাই? গাড়ী মেনেজাৰ হয়, হে দিম চৰ এটা। এনেকুৱা মানুহক তামোল দিবই নালাগে। চি, হে ৰাতিপুৱা শুই উঠি খুটি লুটা লৈ, পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ, বাথৰুম যাওঁ বুলি টাৱেল চাবোন লৈ, তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। Nerolac Suraksha, Wildstone Coat, Idea 4G, Officer Choice Blue, Salute Toman Tahe, Himalaya Moisturizing Aloe Vera Face Wash, TVS Apache RTR, Aru Cycle Pure Agarbatti,